শকুন্তলাত কয় শকুন্তলা ল'ৰাটো ডাঙৰ মামাহঁতৰ মুদৈজ ব্লগ আৰু এটা ভিডিঅ'লৈ সকলোকে ফুল এনাৰ্জিৰ সৈতে স্বাগতম জনাইছোঁ মই মানস প্ৰতি মুদৈ আৰু আজিৰ ভিডিঅ'টো থাম্বনেইলখন দেখি চাই গমেই পাইছে আজি আমাৰ ঘৰত আহিছে মোৰ ভাগিন অৰ্থাৎ শকুন্তলা ধাৰাবাহিকৰ আপোনালোকৰ মৰমৰ আকাশ আৰু মোৰ অন স্ক্ৰীণ ভাগিন আৰু ৰিয়েলত ভাইটি বলক ডাইৰেক্ট একদম বেছি কথা পৰ্দাখন পাক খাই গৈছে বেছি কথা নাপাতি আমাৰ মৰমৰ ভাগিনক দেখাই দিওঁ আপোনালোকৰ মৰমৰ আকাশ নমস্কাৰ কি খবৰ আকাশ ভালে আছা ভাল ভাল একদম ভালে আছানে আছোঁ ৰ'বা মানে একদম বহি আৰামত কথা পাতি লওঁ মই দেখাই ল'লোঁ এনেকৈ কথা পাতিলোঁ প্ৰব্লেম হয় মই ষ্টেণ্ডাৰ লগাই ঠিক আছে ভালকৈ কথা পাতি আছোঁ চাই থাকক ভিডিঅ'টো ৰ'বা হৈছে নাই জাষ্ট হ'ব হ'ব ঠিকে আছে অ'কে এনেকৈ ভিডিঅ'টো আৰম্ভ কৰিছোঁ একদম এডজাষ্ট কৰি কৰি এয়া মৰম আপোনালোকৰ আকাশ শকুন্তলা ধাৰাবাহিকৰ শকুন্তলাৰ ল'ৰা আৰু এখন জোৰকে ক'বা মোৰ একদম টেকনিকেলি একদম বহুত ষ্ট্ৰং সেইকাৰণে জোৰকে ক'বা নমস্কাৰ মোৰ নাম শ্ৰী গৌৰাংগ হাজৰিকা আৰু তোমাৰ ঘৰ মোৰ ঘৰ লখিমপুৰত ঘৰত কোন কোন আছে ঘৰত মই ভাইটি মা আৰু দেউতা মা দেউতা আৰু গৌৰাংগ পঢ়া শুনা তোমাৰ মই যোৱাবাৰ গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছোঁ লখিমপুৰ কেন্দ্ৰীয় মহাবিদ্যালয়ৰ পৰা এইখিনিতে ইণ্টাৰেষ্টিং কথা এটা কৈ দিওঁ হেৰি এই গ্ৰেজুৱেশ্যন অলৰেডি কমপ্লিট কৰিলে যোৱা বছৰ আৰু শকুন্তলা অৰ্থাৎ ইয়াৰ অন স্ক্ৰীণ মাকে এতিয়ালৈকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰা নাই অৰ্থাৎ মানে কৰোণাৰ কাৰণে আৰু এইবাৰ লাষ্ট টাইম আৰু মানে ডেট মিনচ কি বুজিলে আপোনালোকে শকুন্তলাত কয় শকুন্তলা ল'ৰাটো ডাঙৰ দেখাত চিৰিয়েলত কি বুঢ়ী হৈ গৈছে কিবা হৈ গৈছে ন কিন্তু ৰিয়েলত ৰিয়েল লাইফত ল'ৰাটো মাকতকৈ ডাঙৰ আৰু গ্ৰেজুৱেশ্যন কৰিলা তোমাৰ কি কেন্দ্ৰীয় কি ক'লা কেন্দ্ৰীয় মহাবিদ্যালয়ৰ পৰা অ'কে তাৰপিছত প্ৰথম পঢ়া শুনা স্কুলিং ক'ত কৰিছিলোঁ মই স্কুল কৰিছিলোঁ নকাৰী প্ৰাথমিক বিদ্যালয়ৰ পৰা তাৰপাছত ৰেলৱে হায়াৰ ছেকেণ্ডেৰী স্কুলৰ পৰা 10 পাছ কৰিলোঁ তাৰপাছত মই কেন্দ্ৰীয় মহাবিদ্যালয়ত এডমিশ্যন ল'লোঁ আৰু ৰবা তোমাৰ এতিয়া যদি বাৰ্থডে উইচ কৰিব লাগে তোমাক কেতিয়া উইচ কৰিব 10 এপ্ৰিল 10 এপ্ৰিল গতিকে ধুনীয়াকৈ উইচ কৰি দিব বাৰ্থডে নহয় জানো আৰু কি কৰি ভাল পোৱা কোৱা একদম একদম মোৰ চোৱা মোৰ ভিডিঅ'বিলাক সদায় এনেকৈ কেজুৱেল হয় আৰু তোমাৰ একদম আমি কথা পতাৰ নিচিনাকৈ ভিডিঅ'বিলাক বনাওঁ একদম এনেকৈ আৰু কেজুৱেলি কথা পতাৰ নিচিনাকৈ গতিকে একদম খুলি কোৱা মনৰ কথা কি কৰি ভাল পোৱা কোৱা মানে এক্টিংটো প্ৰিয় তাৰ উপৰিও মানে খুব বনাই ভাল পাওঁ মই আইও মজা মোৰ নিচিনা অলপ চিমিলাৰিটি আছে বনাই খুৱাই ভাল পাওঁ কিবা কিবি বনাই মানে নিজে টেষ্ট এক্সপেৰিমেণ্ট কৰি ভাল পাওঁ একে মজা মজা মানে কেতিয়াবা খাব পাওঁ মানে নিশ্চয় নিশ্চয় চিয়'ৰ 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 মানে মই এনেকৈ খা ৰান্ধি বনোৱাই খোৱা মানুহ ভালেই পাওঁ লগ পালে কাৰণ নিজেও খাই খুৱাই ভাল পাওঁ আৰু তেনেকৈ সন্মুখত আছে মানুহ লগ পালে এনেকুৱা বহুত ফ্ৰেণ্ড আছে খোৱাও কিন্তু নোখোৱাই খাবলৈ মন যায় লাচো এনেকুৱা হয় সিহঁতৰ পাকঘৰত গ'লেও মই ৰান্ধিব লগা হৈ যায়গৈ মই নিশ্চয় খুৱাওঁ এ চিয়'ৰ মজাতে এবাৰ খুৱাওঁ এই মজা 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 আৰু এটা কথা কোৱা শকুন্তলাখন কৰি তোমাৰ কেনেকুৱা এক্সপিৰিয়েঞ্চ কোৱা কেনেকৈ পালা অপৰচুনিটিটো মই আচলতে মোৰ এইটো একেবাৰে নতুন অভিজ্ঞতা মই যিহেতুকে একেবাৰে নতুন মই যোৱাবাৰ চিনে এক্টৰ ফেক্টৰিজ বুলি এটা মানে ৱৰ্কশ্বপ কৰিছিলোঁ মোৰ শ্ৰদ্ধাৰ দীপক কুমাৰ ৰয় ছাৰৰ ইয়েছ তাৰপাছত শকুন্তলা মানে সুনয়না মেমে মোক মানে ছিলেক্ট কৰিছিলে মই তেখেতৰ ওচৰলৈ গৈছিলোঁ আৰু মেমে মোক মানে খবৰ দিম বুলি ক'লে তাৰ সত্ত্বে দুদিনমানৰ পাছত মোলৈ কল আহিলে যে তুমি এনেকৈ কেৰেক্টাৰটো কৰিব লাগিব তুমি গুৱাহাটী আহা তাৰপিছত এনেকেই মানে কৰিলোঁ আৰু মজা মজা আৰু ইণ্টাৰেষ্টিং কথা মই সেইদিনা কৈ থওঁ আমি গম পাইছোঁ তাকে বা কৈছোঁ মই দীপক কুমাৰ ৰয় তেখেতৰ 2013 যেতিয়া প্ৰথম এক্টিং মানে কেমেৰা এক্টিং কৰিব আহিছিলোঁ দীপক দাই এনেকুৱা এজন মানুহ যিয়ে প্ৰথমে মোক কিছুমান প্ৰডাকশ্যনত চিনাকি কৰি দিছিলে আৰু প্ৰথম কামটো মই দীপক দাৰ জৰিয়তেই পাইছিলোঁ তাৰ আগত দীপক দাৰ চিনাকি নাছিলে মোক কোনোবা এক্টিং দেখিছিলে তেনেকৈ মোৰ ফোন নাম্বাৰ লৈ আহি মোক কণ্টেক্ট কৰিছিলে গতিকে তোমাৰ মাজত দেখিছা খোৱা বোৱা বনোৱা খোৱা বোৱা বনোৱা চিমিলাৰিটি আছে তাৰপিছতে দীপক তোমাৰ তুমিও দীপক কুমাৰ ৰয় দাৰ থ্ৰু আহিছা ময়ো তেনেকৈ আহিছিলোঁ মানে শকুন্তলাখন নহয় তাৰ আগত যিহেতু মই ষ্টাৰ্ট কৰিছিলোঁ মাজতো গেপ পৰিলে গম পাইছে সকলোৱে তাৰপিছত আচল ঘৰ লখিমপুৰ লখিমপুৰ গুৱাহাটী ক'ত থাকা মই যোৱা গুৱাহাটীৰ জ্যোতি নিয়ালিত থাকোঁ কিমান দিন হ'ল গুৱাহাটী অহা তুমি মই প্ৰায় এসপ্তাহমানেই হৈছে নেকি মানে এতিয়া এতিয়া নাই মানে গুৱাহাটী একেবাৰে অহা কিমান দিন এক্টিং কৰিবলৈ অহা এবছৰমান হৈছে অ'কে মজা মজা গুৱাহাটীৰ হাৱা লাগিছে মানে অকণমান অকণমান হয় তাৰপিছত গাৰ্লফ্ৰেণ্ড আছে নাই গাৰ্লফ্ৰেণ্ড বুলি ক'লে মানে কি মানে গাৰ্লফ্ৰেণ্ড বুলি মানে কি আকৌ গাৰ্লফ্ৰেণ্ড মানে গাৰ্লফ্ৰেণ্ডে আকৌ কি একদম আছিলে আছিলে কিন্তু এতিয়া নাই চব এক্টৰ খুলিলে তেনেকৈয়ে কয় যে আছিলে নাই এতিয়া নাই কিয় কয় বাৰু সঁচাই কোৱা চিৰিয়াছলি কৈছোঁ মানে এতিয়া নাই বৰ্তমান প্ৰথম প্ৰেম কেতিয়া হৈছিলে প্ৰথম ক্লাছ
কিন্তু তারপর মই 2014ৰ পৰা মানে প্ৰেমত পৰিছো বুলি কওঁ সিরিয়াস প্ৰেমত আৰু তেতিয়া খৰুৱে আছিল আৰু খৰু আছিল তথাপি মানে দুইটা মানে মিল আছিল মানে অলপ ভাল ভাল লাগিলে ওকে তারপর 2018 মানৰ লাগে ৰিলেচনশ্বিপ আছিল ওকে তারপর ব্রেকআপ ডেটিংত গৈছিল নাই খুব কম ওকে খৰু পালি আৰু নিবা নিবি প্ৰেম মানে ঘৰৰ এটা ভয় থাকে সবৰে কারণে ইমান মানে ওলাই মেলি যোৱা নাছিল দেখিলে গম পায় মানে সিরিয়েল যে সিধা সিধা লড়াটো রিয়েলতো এনে সিধা সিধা কথাকিটা শুনি সাকে গমে পাইছে আপোনালোকে আর হেৰি এতিয়া বর্তমান ইলেকশনে ছোৱালীবিলাকে প্রপোজ করেছে শকুন্তলা দেখার পিছত ছোৱালীয়ে প্রপোজ করেছে নি তেনেকে নহয় তার প্রপোজ নকৰে বুলি কব নোৱাৰি কিন্তু মানে হেৰি আৰু মানে শকুন্তলাত কাম কৰা এক্সপিৰিয়েন্স কেনেকুৱা খুব ভাল মানে খুব নজনা কথা বহুতখিনি শিকিব পাৰিছো আৰু খুব গালিও খাইছো বাৰু দেই মাইমে খুব মানে কয় যে এনেকে কৰা কিয় এনেকে কৰিছা আৰু ইয়াৰ লগতে নীলোৎপলদাৰে মোক মানে খুব ভালকে মানে হেৰি কৰিছে চকুৰ এক্সপ্ৰেশ্যনবিলাক তোমাৰ মানে ভাল লগা নাই কেমেৰাত অলপ বেলেগ হয় নাটক নাটকত অলপ বোল্ড হয় অলপ হেৰি হয় আৰু কেমেৰাত খুব মানে খুব সূক্ষ্ম বস্তুবিলাক দেখা পায়তো কাৰণ কেমেৰা তোমাৰ এনেকে ওচৰত থাকে গতিকে তুমি বেছি সেইকাৰণে নীলোৎপলদাৰে মই যেতিয়াই মানে শ্বটটো দিবলৈ যাওঁ তেতিয়া নীলোৎপলদাৰে মোৰ লগতে থাকে চাই তাৰপৰা মই যেতিয়া শ্বটটো শেষ হয় তেতিয়া কয় যে এইখিনি এইখিনি তোমাৰ ভুল হৈছে মানে তুমি অলপ মানে হেৰি কৰিবা চাবা শিকিবা নতুন হিচাপে আৰু বাকী গালি খালি খাই কেনেকুৱা লাগিছিলে গালি একদম মই তাৰমানে মইতো তামাম গালি খাইছো আপোনালোকে বহুত ভিডিঅ' চাইছে বহুত ভিডিঅ'ত মই কৈছো তুমি কিমান কিমান পৰ্যায়লৈ গালি খাইছা কোৱাচোন মই গালি বহুত খাইছো মানে খুব মানে নাৰ্ভাছ ফিলো হওঁ মানে যেতিয়াই মই শ্বটটো দিবলৈ যাওঁ তেতিয়াই মানে মোৰ মুখ চুখ মানে একদম ৰংঘা জগা আৰু মই খুব পটককৈ মানুহৰ লগত মানে এডজাষ্ট হ'ব নোৱাৰোঁ মেমে সদায় কয় যে তুমি আমাৰ মানুহখিনিৰ লগত কথা চথা পাতিবা তেতিয়া মানে ফ্ৰী হ'বা কিন্তু মই মানে ভাবোঁ কি মানে অলপ বেয়াও হ'ব পাৰে মই কথা চথা পাতিলে এনেকৈ মানে নিজেই আচলতে মই নিজেই ভাবি লোৱা কথা কোনো বেয়া নাপায় কিন্তু কোনো বেয়া নাপায় সেইটো হয় ফ্ৰী হৈ থাকিলে ভাল হয় আৰু মানে মেমে মোক বহুতখিনি সহায়ো কৰিছে গালি দিছে এইখিনি মোৰ আশীৰ্বাদ মই মানে শিকিবলৈ চেষ্টা কৰিম এটা কথা চিয়'ৰ যে যদি কেমেৰাত তোমাৰ চিনটো ভালকৈ ওলায় তেতিয়া তোমাকে প্ৰশংসা কৰিব সকলোৱে হয় নহয় ডাইৰেক্টৰ হিচাপে তেওঁ পাৰফেক্ট শ্বটে বিচাৰিব মানে হলেও মানে বহুতখিনি শিকিব পাৰিছো নজনা কথা আৰু যিহেতুকে একেবাৰে নতুন সেইখিনি ধৰণৰ মানে বহুতখিনি শিকিছো আৰু আগলৈ চাওঁ চেষ্টা কৰিম এ মজা মজা শুভেচ্ছা থাকিলে ধন্যবাদ তোমাৰ সোনকালে লাভ লাইফটো ষ্টাৰ্ট হৈ যাওক ধুনীয়া ছোৱালীজনীৰ লগত আৰু তোমাৰ তাৰপিছত কি হয় ভৱিষ্যতে যিখিনি কৰিব বিচাৰিছা সকলোখিনি তুমি যাতে কৰিব পাৰা সফল হোৱা আৰু এটা কথা সদায় উইচ কৰিম সদায় সুখী হোৱা হয় সেইটোৱে মেইন মানে মেণ্টেলি খুব হেৰি হৈ থাকি আছে বহুত টকা পইচা হ'লে মানুহটো সুখী হ'ব তেনেকুৱা নহয় মানুহৰ মানুহে অলপ পইচা মানে সুখী হ'ব পাৰে যদি আমি মেণ্টেলি আমি একচেপ্ট কৰি ল'ম বা সেইখিনিতে যে আমি সুখী হওঁ সুখী সৰু কামতো মানে মানুহ বহুত হেপি থাকিব পাৰে আৰু বহুত টকা পইচা হ'লেও কিছুমান মেণ্টেলি প্ৰেছাৰ থাকে সেইবিলাকত অলপ দিগদাৰ হয় গতিকে ইমান টকা পইচা মোকো নালাগে এটলিষ্ট সুখী থাকিব পৰাকৈ এনাফ পইচা লাগে আৰু সেয়াই প্ৰত্যেকৰ সেইটো বেলেগ বেলেগ বাৰু কিমান কিমানত সুখী হোৱা কাৰণেতো বেলেগ প্ৰত্যেকৰ বেলেগ বেলেগ গতিকে ভিডিঅ'টো এইখিনিতে আমি এণ্ড নকৰোঁ আচলতে আমি দেখাম ই আমাৰ ঘৰত আহিছে যিটো ভাত চাত খাব যিটো মই ৰান্ধিমগৈ এতিয়া ভিডিঅ'টো এইখিনিতে মই পটককৈ এণ্ড কৰি নিদিওঁ গতিকে চাই থাকক আপোনালোকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ আমি যি ই আছে কাৰণ এইখিনি ওচৰত মই কেমেৰাটো ফিট কৰি লৈছোঁ এটা কাৰণে যাতে ওচৰৰ পৰা কথা কথাখিনি আপোনালোকক জনাব পাৰোঁ এতিয়া মই ৰান্ধিব যাওঁ ধুনীয়াকৈ এইফালে টিক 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 পাকঘৰলৈ যাওঁ চাই থাকক ভিডিঅ'টো মোক বিষ খুৱাই মাৰিব সঞ্জীৱে কেতিয়াবা কাটা বিস্কুটৰ কাহিনী মানুহ বুজি পালে নাই কালি কাহিনীটো নাই কোৱা এনেকৈ ডুবাই খাই দে তুমিয়ে খাই দিয়া মোৰ হয় দেখুৱাইছোঁ আৰু ডুবাই তুমি নেদেখুৱা যিহেতু শান্তি নাই
খাটা বিস্কুট তো খাই বহুত ভাল লাগে লালচাহ লগত ভিডিওটোতে মই আজি ৰেচিপিটো আগবঢ়াওঁ পালেং শাক নহয় আচলতে খুতৰীয়া শাক আৰু কি বুলি কয় লাই শাকৰ সৈতে মাছৰ তৰকাৰী বিলাহী দুটাও কাটি লৈছোঁ আলু দুটাও কাটি লৈছোঁ তেল গৰম হৈছে মাছকেইটা ফ্ৰাই কৰি ল'লোঁ মাছৰ সৈতে বনাম যিহেতু মিঠি গুটি কেইটামান দি ফুটাই লৈ গোটেই চব্জিখিনি মানে শাকখিনি দি যেতিয়া ভাজিম গোটেইখিনি একেবাৰে দি দিছোঁ সেইখিনি ভালকৈ ফ্ৰাই কৰিম দেখিছে জানেই সকলোৱে মই কেনেদৰে ৰান্ধিছোঁ দেখাইছোঁ সকলোতে মাছ মাংস খাই থাকোঁ আচলতে মছলা খাই থাকোঁ ভাবিছোঁ আৰু এয়া খাওঁ আৰু হালধি নিমখো দি দিলোঁ জোখমতে ঢাকন দি থলোঁ অলপ সময় দেখিছে প্ৰায় সিজিয়ে আহিছে আৰু শাকখিনি দেখাতে সৰহ হৈ আছিলে একদম এইখিনিতে জলকীয়া দুটামান কুটি দিছোঁ মই জলকীয়া ফ্ৰাই কৰাতকৈ পিছত জলকীয়া দিলে ভাল পাওঁ কেঁচা গোন্ধটো ৰৈ যায় যে মই ভাল পাওঁ এই শাকৰ জোলত এইখিনি প্ৰথমে হাই ফ্লেমত ভাজিলোঁ তাৰপিছত হাই ফ্লেমত অলপ সময় ঢাকন দি থ'লোঁ দেখিছেই তাৰপিছত ল' ফ্লেম কৰি মই 10 মিনিটমান সময় এনেকৈ থ'লোঁ এই আলু চালু সিজিলেই প্ৰায় এতিয়া জলকীয়াখিনি দেখোঁতে ইমানখিনি থাকে লাষ্টত কমি যায় অঁ এতিয়া কি কৰোঁ ধুনীয়াকৈ এইখিনি কাটি কৰি অলপ সময় ফ্ৰাই কৰি পানীটো শুকুৱাই পানী ঢালি দিম তাৰপিছত হৈ যাব চাই থাকিম আৰু অলপ দিম পানী ৰ'ব পানী কিমান দিয়ে আপোনালোকৰ নিজৰ কথা এনেও শাকত জোল হ'লে বেছি ভাল লাগে আৰু অকণমান দিব লাগিব ইমান হ'লেও বেয়া নাই অলপ পনীয়া হ'লে ভাল লাগে খাই ৰাখি যাব নহয় এইখিনি অলপ সিজোতে আৰু এইখিনিতে মই কি কৰিম পানী গৰম নহওঁতে মাছকেইটা হেৰি হ'লোঁ অকণমান অকণমান ভাজোতে হেৰি ন মই কিন্তু কেইটামান বাকীকেইটা ভালেই হৈছে দুটা দি ঢাকন মাৰি উতলিবলৈ দিম আৰু ডাঠ হ'বলৈ দিম কিমান ডাঠ খায় আপোনালোকৰ কথা দেখাই আছোঁ চাই থাকক অলমষ্ট ৰেডি আৰু এনেকৈয়ে বনালোঁ আজি আই হোপ আপোনালোকে চাই ভাল পাইছে এইটো গম পাইছে ন হাই ফ্লেমত তাৰপিছত 15 মিনিটমান অতলত ডাঠ হৈ আহিলে অট'মেটিক গমেই পাব ডাঠ হৈ আহিলে অলি সিজিলে আপুনি কিমান ডাঠ খায় কিমান পাব খায় আপোনাৰ কথা আৰু চাম তাৰমানে একদম মোকতো চাই থাকে সকলোৱে মই নিজৰ চেনেল চাই থাকোঁ আজি একদম লাইভ আমি আকাশক টিভিটো চাম অন স্ক্ৰীনটো মতলব ভালকৈ লগে নাপালোঁ আজি অফ স্ক্ৰীন মাতিলোঁ মামাৰ ঘৰক ঘৰত ভাগিনক আমাৰ ভাগিন খোৱা কেনেকুৱা আছে টেষ্ট কৰি ক'বা মামাহঁতৰ জ্যোতি জ্যোতি কেনেকুৱা হৈছে কমেণ্ট এটা লাগে কাৰণ মই কষ্ট হৈ পাইছোঁ মই চাইন অফ টেষ্ট কৰি বঢ়িয়া একদম মাহঁতৰ জ্যোতি ভিডিঅ'ৰ কাৰণে কৈছা নে নহয় একচুৱেলি ভাল হৈছে থেংক ইউ খোৱা খোৱা আৰু তোমাক মানে অশান্তি নিদিওঁ কেমেৰাটো লৈ গম পাওঁ কেমেৰা ল'লে কিমান অশান্তি হয় খাবলৈ খোৱা খোৱা খাই খাই ল'ব ভালকৈ আও কোনদাই খাই তোমাৰ য'ত ত'ত মই